হয়, আজি আমাৰ এই গুইজান ব্লকৰ অন্তৰ্গত এই পানীতোলাত এই মাছ মজিয়াত আচলতে আমি আমাৰ নিৰ্বাচনী যি কাৰ্যালয় গুইজান ব্লকৰ আণ্ডাৰত আমি আজি মুকলি কৰিছোঁ। আৰু ইয়াৰ পৰাই আমাৰ যিসকল কৰ্মকৰ্তা আছে, কৰ্মী আছে, কংগ্ৰেছ কৰ্মী, সেইসকলে যিসমূহ আমাৰ প্ৰচাৰ কাৰ্যই হওক বা সকলোখিনি তেওঁলোকে নিয়াৰিকৈ পালন কৰিব। আৰু আমাৰ যিহেতু ব্লক কংগ্ৰেছৰ সভাপতি ডাঙৰীয়া আছে, তেখেতৰ নেতৃত্বত গুইজান ব্লক কংগ্ৰেছটো খুব নিয়াৰিকৈ চলাব বুলি মই আশা কৰিছোঁ। আৰু আমি নিৰ্বাচনী যিহেতু ৰণকৌশল আচলতে প্ৰস্তুত কৰিছোঁ আৰু ৰণহুংকাৰ প্ৰদান কৰিছোঁ, সেইটো কাৰণেই যে আজি আমি প্ৰথম কথা, আমি যি উদ্দেশ্য আছিলে যে আমি কা নেমানো শ্লোগানেৰে আমি আহিছোঁ ৰাজনীতিত, আৰু সেই চাবুৱা অঞ্চলত কা লৈ যি এক পৰিস্থিতি হৈছিলে সকলোৱে জানে। এতিয়াও চাবুৱাবাসী ৰাইজে ন্যায় পোৱা নাই, এতিয়াও সেই যি যুৱকসকলক যে এতিয়াও কাৰাৰুদ্ধ কৰি ৰাখিছে, যি অত্যাচাৰ কৰিছিলে, সেইবিলাকৰ ন্যায় পাব লাগিব, তাৰ কাৰণে যুঁজ দিব আহিছোঁ। আৰু সেই যুঁজত আমি চেষ্টা কৰিছিলোঁ যে আমি প্ৰতিহিত কৰিব লাগিব বিজেপি আৰু এজিপিক। আৰু যিহেতু এতিয়া এই যি হাতী, মানে অসম গণ পৰিষদৰ হাতীয়ে আহি কিনে গোটেই মানে বিজেপিৰ গোটেই ঘৰ বাৰী ভাঙি বৰবাদ কৰি পেলালে, চাবুৱা সমষ্টিত বিজেপিক নিক্ষেপ কৰি পেলালে, বিজেপিৰ যিসমূহ ভেটি আছিলে একেবাৰে দুৰ্বল কৰি বিজেপিক আজি মানে চাবুৱা সমষ্টিৰ পৰা এ জি পিয়ে উৎখাত কৰি পেলালে, যদিও তেওঁলোকে মিত্ৰজোঁট বুলি কয়। আৰু সেইকাৰণে আজি মই ফেচবুকত পাইছোঁ, বিভিন্ন ছ'চিয়েল মিডিয়াত হৈছে যে এইবাৰ কিন্তু হাতীয়ে আহি বিজেপিক গোটেই একেবাৰে হেক কৰি পেলালে, আৰু গোটেই চাবুৱা বাগানে হওক বা গাঁৱে গাঁৱে হওক, হাতীয়ে বিজেপি কৰ্মীসকলক, বিজেপি সেই পদুম ফুলপাহক গছকি মোহাৰি হেক কৰিলে। আৰু এইখিনি কথাৰ আচলতে এতিয়া বিজেপি কৰ্মীসকলেও এ জি পিক প্ৰত্যুত্তৰ দিবৰ কাৰণে সাজু হৈছে। আমিতো কংগ্ৰেছ আছোঁৱেই, আমি দুয়োটা দলকেই, আমি কোনো কাৰণত আমি অসমত এইবাৰ চৰকাৰ গঠন কৰিব নিদিওঁ। 21ত মহাজোঁটৰ চৰকাৰ হ'ব, সেয়া নিশ্চিত। কিন্তু চাবুৱা সমষ্টিটো যাতে ভুলবশতঃ কোনো হাতীয়েই হওক, অসম গণ পৰিষদেই চাহ বাগানৰ লোকসকলক যি অত্যাচাৰ কৰিছে এটা সময়ত, গাঁও লোকসকলৰ যিধৰণে তেওঁলোকে অৱহেলা কৰিছে, সেইখিনি কথা চাবুৱাবাসী ৰাইজে কেতিয়াও পাহৰিব নোৱাৰে। আৰু দুদিনমান আগলৈকে কা আন্দোলনৰ সময়ত দুয়োটা দলেই যিধৰণৰ নীতি অৱলম্বন কৰিছিল, তেওঁলোকৰ কথা পাহৰিব নোৱাৰে, কাৰণ কিয় তেওঁলোক দুয়োটা দৰে নীতি আদৰ্শ খুব দুৰ্বল হয়। তেওঁলোকৰ মাজৰ পৰা এতিয়া তেওঁলোকৰ সেই নীতি আদৰ্শত ভুল থকাৰ বাবে আজি এগৰাকী নিৰ্দলীয় উঠিবলগা হৈছে। কিয় উঠিছে? সেই কৰ্মীসকলৰ মনৰ ক্ষোভ আচলতে, তেওঁলোকৰ মাজত যে একতা নাই, মিত্ৰজোঁট নহয়, তেওঁলোকে শত্ৰুজোঁট বুলি ক'ব লাগিব। তেওঁলোক দুটা পক্ষ বিৰাট শত্ৰু দল হয় আৰু কেতিয়াও মিলিব নোৱাৰে। আৰু এইটো আগৰে কথা যে অসম গণ পৰিষদ আৰু বিজেপি আচলতে মিল হোৱাটো এটা জাতিটোৰ বাবে এটা দুৰ্ভাগ্যজনক আছিল, কিন্তু হ'ল। সেইকাৰণে মই ৰাইজক আহ্বান জনাইছোঁ যে এই বিজেপি নামৰ শব্দটো, এ জে পি নামৰ শব্দটো আমি অসমৰ মাটিৰ পৰা নোহোৱা কৰিব লাগিব। এ জে পিত যিগৰাকী প্ৰতিষ্ঠাপক সভাপতি আছিলে, সেইগৰাকীয়ে আজি নাইকিয়া হ'ল, তেখেতকেই এ জি পিৰ পৰা খেদালে। কাৰণ কিয়? হাতীত এতিয়া ভেড়া ছাগলীও সোমাইছে, ভেড়া ছাগলীয়ে গোটেই বৰবাদ কৰি দিছে। আৰু যদিও হাতী এটা প্ৰকাণ্ড এটা জন্তু হয়, তথাপিতো কিন্তু ভেড়া ছাগলীয়ে গোটেই এসোপা ভেড়া ছাগলী আহি আজি হাতীটোক একেবাৰে দুৰ্বল কৰি পেলালে, হাতীয়ে মানে নেগুৰ পেলাই দিছে। কিন্তু সেই হাতীক আমি প্ৰতিহিত কৰিব লাগিব, সেই হাতীক আমি চাবুৱাৰ পৰা চিৰ বিদায় দিব লাগিব। আমাৰ কংগ্ৰেছ কৰ্মীসকলে উৎফুল্লিত হৈছে এইটো কাৰণেই যে চাবুৱাবাসী ৰাইজে ইতিমধ্যে তেওঁলোকে প্ৰকাশ কৰিছে, তেওঁলোকে ইতিমধ্যে কৈছেই যে আমি এইবাৰ কংগ্ৰেছক এই সমষ্টি জিকাম। টিভি নিউজ।